এভৰিৱান সকলোকে আৰু এটা নতুন ভিডিঅ'লৈ মই সুজিত কুমাৰ নাথে স্বাগতম জনালোঁ আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম RRB PO ভাৰ্চেছ IBPS PO দুইটা কি এক্সাম হয় কোনটো বেছি ভাল আপোনালোকে কোনটোত জব কৰা উচিত গোটেইখিনি কথা ডিসকাস কৰিম ভিডিঅ'টো একদম শেষলৈকে চাব বহুতখিনি নতুন কথা হয়তো মোৰ পৰা জানিব পাৰিব মোৰ নাম সুজিত কুমাৰ নাথ মই নিজেও তিনটা বেংক এক্সাম ক্ৰেক কৰিছিলোঁ সৰুতে আৰু এতিয়া মই আপোনালোকক অকমান বস্তুখিনি জনাই দিব বিচাৰিছোঁ সব IBPS PO আৰু RRB PO ঠিক আছে ফাৰ্স্ট অফ অল PO মানে কি প্ৰভিজনাৰী অফিচাৰ মানে স্কেল 1 অফিচাৰ এসিস্ট্যান্ট ম্যানেজাৰ ৰেংকত IBPS PO এণ্ড RRB PO এটা কি হয় বস্তুটো চাওক RRB মানে কি RRB মানে হল গ্ৰামীণ বেংক আমাৰ অসমত এটাই গ্ৰামীণ বেংক আছে এটা হল অসম গ্ৰামীণ বেংক ঠিক আছে অৰ্থাৎ RRB PO জব পালে আপুনি অসম গ্ৰামীণ বেংকত জব পাব PO হিচাপে আৰু IBPS PO হলে IBPS এটা এক্সাম কন্ডাক্টিং বডি হয় হিহতে ভাৰতৰ সৰকাৰি বেংক বিলাকৰ কাৰণে পৰীক্ষা পাতে ঠিক আছে তো IBPS PO ৰ পৰা আপুনি ভাৰতৰ যিবিলাক সেন্ট্ৰেল গভৰ্নমেন্টৰ আন্ডাৰত মানে নেশনালাইজ বেংক হয় এক্সেপ্ট SBI কাৰণ SBI পৰীক্ষা বেলেগকে পাতে ঠিক আছে বাকি 11টা নেশনালাইজ বেংকত আপুনি PO হিচাপে জব পাব এটা বহুতে কব আমি কোনটো বেংক পাম আপোনাৰ জেনেকে ভাল নম্বৰ পায় সেই হিচাপত পাব জেনেকে এক নম্বৰত আহিব PNB তাৰপিছত আহিব বেংক অফ বৰোদা আহিলে তাৰপিছত ইউনিয়ন বেংক আহিলে তাৰপিছত ফৰ্থত আহিলে ধৰা আপোনাৰ কানাড়া বেংক ফিফথত আহিব আপোনাৰ বেংক অফ ইণ্ডিয়া তাৰপিছত আৰু কি থাকিলে বহুত কেটা আছে ইণ্ডিয়ান বেংক আছে তাৰপিছত আপোনাৰ ইউকো বেংক আছে ইণ্ডিয়ান ওভাৰসিজ বেংক আছে এটা আছে পাঞ্জাব এণ্ড সিন্ধ বেংক সেন্ট্ৰেল বেংক অফ ইণ্ডিয়া গুণেকেটাই লিখি দিলো অলমোস্ট আৰু এটা থাকি গল কিবা এটা চাগে ঠিক আছে তো টোটাল 11টা সৰকাৰি নেশনালাইজ বেংকত আপুনি PO হিচাপে জব পাব এইকেটা এক্সাম পাস কৰিলে ঠিক আছে বাকি RRB কথা অলৰেডি কলো RRB ত আপুনি মানে অসম গ্ৰামীণ বিকাশ বেংকত জব পাব এতিয়া কোনটো এক্সাম কেনেকুৱা হয় আমি হেতু জানিব লাগিব যে কোনটো এক্সাম প্যাটাৰ্ন এণ্ড ডিফিকাল্টি কেনেকুৱা হয় সক আমি এটা এটাকে আলোচনা কৰিম ঠিক আছে ফাৰ্স্ট যদি মই কওঁ RRB এফালে RRB বিষয়ে আমি আলোচনা কৰিম এফালে আমি IBPS ৰ বিষয়ে আলোচনা কৰিম IBPS PO ইয়াতে প্ৰিলিমছ দুইটাতে প্ৰিলিমছত RRB প্ৰিলিমছত কি আহে জানেনে ম্যাথছ প্লাস ৰিজনিং আৰু IBPS PO প্ৰিলিমছত আহে ম্যাথছ প্লাস ৰিজনিং এণ্ড ইংলিশো আহে তো অৰ্থাৎ ইয়াতে প্ৰিলিমছত ম্যাথছ এণ্ড ৰিজনিং আহে ইয়াত ইংলিশ ম্যাথছ ৰিজনিং তিনটা আহে তো ইয়াতে ইংলিশ নাহে ঠিক আছে আৰু ইয়াতে অসমীয়াটো পেপাৰখন আহে অসমীয়াটো আপুনি দিব পাৰিব ইয়াতো আহে নো ডাউট কিন্তু বেংকত জব কৰিব গৈ আছে ইংলিশ নলেজটো লাগিবই ন আৰু ইংলিশ নোৱাৰিলে RRB PO এনেও পাস কৰিব নোৱাৰে কাৰণ মেইনছত ইংলিশ আহিবই ঠিক আছে এটো প্ৰিলিমছৰ হল প্ৰিলিমছ ইয়াতে 80 মাৰ্কছৰ আহে ইয়াতে টোটাল 100 মাৰ্কছৰ আহে ঠিক আছে 80 মাৰ্কছত সাগে 45 মিনিটস টাইম পায় ইয়াতে 1 ঘন্টা টাইম পায় নেক্সট আহে আপোনাৰ মেইনছত কি আহে জানেনে ইয়াতে মেইনছত আহিব আপোনাৰ ম্যাথছ তাৰপিছত ৰিজনিং তাৰপিছত ইংলিশ তাৰপিছত আহে জেনাৰেল এৱাৰনেছ অৰ্থাৎ কাৰেন্ট এফেয়াৰ্স বিলাক আৰু তাৰপিছত আহে কম্পিউটাৰ that is enough ইয়াতে একেটা আহে মেইনছত এফালে মেইনছত কি আহে এফালেও আহিব ইংলিশ ম্যাথছ ৰিজনিং তাৰপিছত জেনাৰেল এৱাৰনেছ ইয়াতে কম্পিউটাৰ নাহে কিন্তু ঠিক আছে কিন্তু ইয়াতে কি আহে জানেনে আপোনাৰ ইংলিশৰ আকৌ বেলেগকে ডেসক্ৰিপটিভ পেপাৰো আহে ডেসক্ৰিপটিভ পেপাৰ মানে আপুনি টাইপ কৰি লিখিব লাগিব এছে বা লেটাৰ হেনেকুৱা টাইপ ঠিক আছে তো এটো পাস এটো জাস্ট কোৱালিফাইং নেচাৰ তাৰপিছত লাষ্টত ইয়াত ইন্টাৰভিউ হয় ইয়াতো ইন্টাৰভিউ হয় লাষ্টৰ ইন্টাৰভিউ আৰু ফাইনাল কাট অফ তো আপোনাৰ প্ৰিলিমছৰ লগত ডিপেন্ড নকৰে মেইনছ আৰু ইন্টাৰভিউ ইয়াতো মেইনছ আৰু ইন্টাৰভিউ হেতু তাৰ ওপৰত ফাইনাল কাট অফ তো আপোনাৰ ডিসাইড হ'ব এটা কথা মনত ৰাখিব RRB PO মানে অসম গ্ৰামীণ বিকাশ বেংক অৰ্থাৎ অসমীয়া বেংক হয় তো ইয়াৰ মানে এই ইন্টাৰভিউটোত আপুনি অসমীয়াটো দিব পাৰিব কিন্তু IBPS PO এটা নেশনালাইজ বেংকৰ বাবে জব হয় অবিয়াসলি হেতু এটা কমন সেন্সৰ কথা ইয়াতে আপুনি ইন্টাৰভিউ অসমীয়াত দিব নোৱাৰে হয় ইংলিশ নহয় হিন্দী মই IBPS IT অফিচাৰ ক্ৰেক কৰিছিলো যোনটো SO বুলি কয় স্পেশালাইজড অফিচাৰ হেতু
সেম হয় IBPS পিওৰ নিচিনা সব মানে খালি এক্সামটো মেইনছটো বেলেগ হৈ যায় মোৰ নিজৰ সাবজেক্ট আছে ইঞ্জিনিয়াৰিঙৰ বাকি স্যালাৰি স্ট্ৰাকচাৰ বা স্কেল সব একে তাতো কিন্তু মই ইন্টাৰভিউ ইংলিছত দিছিলো ইংলিশ এণ্ড হিন্দী দুইটা ক'ব পাৰে বাৰু কাৰণ হিন্দী আমাৰ ভাৰতৰ ৰাষ্ট্ৰীয় ভাষা আপুনি যেতিয়া যিকোনো গভৰ্নমেণ্ট ডিপাৰ্টমেণ্টত যাব চেন্ট্ৰেল গভৰ্নমেণ্টৰ সদায় হিন্দীটো ফাৰ্ষ্ট প্ৰায়োৰিটি দিয়ে তো হিন্দী জানিলেতো ভালহে ঠিক আছে তো আমি এখিনি বস্তু আজি গম পালো তাৰ পিছত আমি আৰু কি জানিব লাগিব আৰু মই আপোনালোকৰ বাবে কি কি লৈ আহিছো আজি দেখাই দিও জব পোষ্টিং এস বহুতৰ এটো ডাউট থাকে জব পোষ্টিংৰ বিষয়ে চাওক জব পোষ্টিং কোড হ'ব কি হ'ব RRB হল এটা অসমৰ বেংক অসম গ্ৰামীণ বিকাশ বেংক গতিকে আপোনাৰ পোষ্টিং সদায় অসমতে হ'ব ঠিক আছে সেকেন্ড কথা IBPS PO IBPS মানে নেশনালাইজড বেংক হেতু ব্ৰাঞ্চ গুটে ভাৰতৰ যিকোনো জায়গাত হ'ব পাৰে গতিকে আপোনাৰ ভাৰতৰ যিকোনো জায়গাত আপোনাৰ পোষ্টিং হ'ব পাৰে ইনিশিয়ালি হয়তো অসমত দিলেও ইন ফিউচাৰ কেতিয়াবা বাহিৰতো দিব পাৰে গতিকে হেতু সিকিউৰিটি নাই যে অকল অসমতে হ'ব কিন্তু RRB হলে আপুনি অসমতে থাকিব পাৰিব গুটে বছৰটো সেই ফালৰ পৰা কিন্তু RRB অকমান ভাল হয় তাৰপিছত ট্ৰান্সফাৰ yes ট্ৰান্সফাৰ হ'ব পাৰে RRB তো ট্ৰান্সফাৰ হ'ব কিন্তু আপোনাৰ অসমৰ ভিতৰতে হ'ব কোনোবা এজন ধৰক তেজপুৰৰ মানুহ তাক বিশ্বনাথ চাৰিআলিত প্ৰথম পোষ্টিং দিলে পিছত হয়তো ধুবুৰীটো দি দিব পাৰে কিন্তু যদি আপুনি নেশনালাইজড বেংকত যায় যেনেকৈ কানাড়া বেংক হওক বা PNB হওক প্ৰথমে ধৰক তেজপুৰৰ মানুহ তেজপুৰতে দিলে পিছত কিন্তু বাহিৰত বোলে কলকাতাত দি দিলে যাব লাগিব কিন্তু RRB হলে অকল অসমত থাকিব পাৰিব ঠিক আছে হেতু কথা ট্ৰান্সফাৰটো ডিপেন্ড কৰে বেংকৰ ওপৰত আপুনি কিমান সিনিয়ৰ মেনেজমেন্টৰ লগত ভাল বাকি ওয়ার্ক প্রেসার এন্ড টাইমিং এটো বহুতে খোজে ওয়ার্ক প্রেসার এন্ড টাইমিং সো বেংকত জব কৰিব আহিছে তাৰ মানে কষ্টটো কৰিবই লাগিব এনেকুৱা নহয় কি ইজিলি এটা বস্তু হৈ যাব কাৰণ ভাৰতৰ যিকোনো কমাৰ্শিয়াল বেংকত আপুনি চাব মানুহ কষ্ট কৰিবই লাগিব SBI হওক RRB হওক IBPS হওক জুনে নহওক কাৰণ বেংকিং সেক্টৰটো এনেকুৱা হয় সবতকে বেছি ওয়ার্ক প্রেসার তাতে থাকে কিন্তু আমি যেহেতু কম্পেয়াৰ কৰি আছো IBPS PO আৰু RRB PO এই দুটাৰ ভিতৰত IBPS পিৰিয়ড অকমান কাম বেছি হয় কাৰণ IBPS ত কি হয় আপোনাৰ নেশনালাইজড বেংক হয় তাতে মানুহ বেছি আহে প্লাস সেকেন্ড কথা তাত কাস্টমাৰ বেছি থাকে অবিয়াস কথা আৰু বাকি বহুত ট্ৰানজাকশনস কৰিব লাগে গভৰ্নমেন্ট ট্ৰানজাকশনও থাকে সেইখিনি কাৰণে আপোনাৰ টাইম মানে দেৰি হৈ যায় কেতিয়াবা অফিচৰ পৰা ওলোৱা আৰু ডিপেন্ড কৰিব বেংক টু বেংক আৰু ব্ৰাঞ্চ টু ব্ৰাঞ্চ ধৰক আপোনাৰ যদি পোষ্টিং হয় বলে গুৱাহাটী মানে কি এটা ডাঙৰ এৰিয়া বা তেজপুৰ মেইন টাউনত হ'ল বহুত ডাঙৰ এৰিয়া মানুহ আহিয়ে থাকিব তো তাত আপুনি কি হ'ব দেৰিলৈকে কাম কৰিব লাগিব কেতিয়াবা 6টা কেতিয়াবা 7টা কেতিয়াবা হয়তো 8টা বাজিব পাৰে উলাই যাওঁতে সেই সেম বস্তুটো যদি আপোনাৰ ৰুৰাল পোষ্টিং ধৰক PNB ৰ আপুনি IBPS এ পালে ধৰক মই যন্ত্ৰ ব্ৰাঞ্চত আছিল আগতে জিনজিয়াত তাত ইমান বেছি মানুহ নাহে 6টা লৈকে সব মেনেজাৰ উলাই যায় PO উলাই যায় তো তাত উলাই যাব পাৰে সেকেন্ড কথা RRB ত ওয়ার্ক প্রেসারটো IBPS তকৈ অকমান কম হয় ঠিক আছে কাৰণ আপুনি গাঁৱত কাম কৰিব গাঁৱৰ মানুহ আহিব আপোনাৰ ওচৰত গতিকে অবিয়াস কথা যে ইমান বেছি দেৰিলৈকে মানুহ নাহে গতিকে 6টা 6:30 লৈকে আপুনি নিজৰ জায়গাত যাব পাৰিব একদম ম্যাক্স টু ম্যাক্স 6টা 6:30 ধৰক ঠিক আছে মই যিমান দেখিছো কেতিয়াবা হয়তো এক্সেপশন হ'ব পাৰে কিন্তু RRB ত এটা বেয়া যে আপোনাৰ IBPS ত কি মানুহখিনি আহে চাওক IBPS মানে হল নেশনালাইজড বেংক যিবিলাক অকন ভাল এৰিয়াত থাকে তো মানুহখিনি অলপ এডুকেটেড মানুহ আহিব আপোনাৰ ওচৰত নো ডাউট যে পিছপৰা শ্ৰেণীৰ মানুহ আহিব কিন্তু RRB ত কি হয় জানেনে RRB ত আপুনি ৰুৰেল হয় গ্ৰামীণ বেংক গাঁৱত তো সব গাঁৱৰ মানুহবিলাকে আহিব মই যিমান মোৰ লগৰবিলাক দেখিছো হিহঁতৰ এক্সপেৰিয়েন্সৰ পৰা কয় RRB ত বেছিকৈ গাঁৱৰ মাইকী মানুহবিলাক আহিব বা আপোনাক বাৰে কামুৰ দিব বা লোনৰ কথা খুদিব কিবা কথা খুদিব SSG মেম্বাৰ তো RRB ত গাঁৱৰ মানুহখিনি আহে বেছিকৈ আৰু যদি আপুনি গাঁৱৰ মানে সেই মানুহখিনি বা কামুৰ খাব পাৰে মানে কেতিয়াবা ঠিক আছে তো হলো কিন্তু ওয়ার্ক প্রেসারটো IBPS তকৈ অকমান কম হয় RRB পিঅত নেক্সট আমি কথা পাতিম যে কেৰিয়াৰ গ্ৰোথ এণ্ড প্ৰমোশনস এটো কিন্তু RRB ত বহুত বেয়া কাৰণ কিয় জানেনে মই বস্তুটা দেখাই দিছো এফালে IBPS মেবি RRB ত চেঞ্জ হ'ব চাগে RRB PO দুইটাতে আপুনি স্কেল 1 হিচাপে জয়েন কৰিব কিন্তু ইয়াতে স্কেল 1 ৰ পৰা স্কেল 2 মানে স্কেল 2 অফিচাৰ জনবিলাক ঠিক আছে এটা বহুতে ক'ব মেনেজাৰ মানে স্কেল 2 কয় নেকি নহয় কিছুমান ব্ৰাঞ্চত স্কেল 1 মানুহ মেনেজাৰ হিচাপে থাকে জাস্ট স্কেল 1 মানে এসিস্ট্যান্ট মেনেজাৰ জনটো তাৰ পিছত স্কেল 2 ওপৰৰ ৰেংকৰটো আৰু ইয়াতো তেনেকৈ নেক্সট প্ৰমোশন আপোনাৰ স্কেল 2 হ'ব ইয়াতো হ'ব কিন্তু ইয়াতে ডিউৰেচনটো বেছি লাগি যায় কেতিয়াবা 7 বছৰ কেতিয়াবা 10 বছৰ ইমানো লাগি যায় কিন্তু ইয়াতে 3 বছৰৰ ভিতৰতে এক্সাম পাতি দিয়ে 3 বছৰতে আপুনি স্কেল 1 ৰ পৰা স্কেল 2 হৈ যাব পাৰে আৰু স্যালাৰিও তেতিয়া বহুত বাঢ়ি যায় তো কেৰিয়াৰ গ্ৰোথ যদি বেছি লাগে IBPS ত আহক আৰু যদি ৰুৰেল পোষ্টিং লাগে ঘৰৰ ওচৰত লাগে অসমত থাকিব বিচাৰে কাম ইমান বেছি নাই তেন RRB ত আহক
ঠিক আছে নেক্সট এতিয়া সবেই চাগে ভাবি আছে স্যালাৰি কথা কিয় কোৱা নাই তো আমি অকমান স্যালাৰি কথাটো পাতো হেতু মেইন মোটিভেটিং ফ্যাক্টৰ হয় নে নহয় স্যালাৰি এন্ড অ্যালাউন্সেস নো ডাউট RRB and IBPS obvious কথা IBPS ত স্যালাৰি বহুত বেছি হ'ব RRB কে কাৰণ IBPS এটা ন্যাশনালাইজ বেংক কিন্তু RRB পিও তো ইমান কম না পায় ঠিক আছে মই একদম এটা ধৰক এলাউন্স আৰু স্যালাৰি মিলাই মই যদি এটা কথা কওঁ RRB পিও হলে আপোনাৰ 70k মান আহিব ইনিশিয়ালি এট দা সেম টাইম IBPS হলে আপোনাৰ 80k মান আহিব ধৰ তো 10000 এটা স্যালাৰি ডিফাৰেন্স পাব আৰু IBPS ত এলাউন্স বহুত পায় allowances RRB ইমানো বেছি নাপায় তো ইয়াতে অকমান স্যালাৰিটো বেছি পাব ঠিক আছে কিন্তু হে 10000 স্যালাৰিৰ কাৰণে আপুনি গাঁৱত থাকিব পাৰিব ঘৰৰ ওচৰত থাকিব পাৰিব অসমত থাকিব পাৰিব তো RRB হে হিচাপত মোৰ মতে বেছি ভাল মই যদি কৰিলো হয় মোক যদি অপচন দিলে হয় তুমি RRB আৰু IBPS চয়েস কৰিবা কোনটো কৰিবা তো মই কিন্তু RRB কৰিলো হয় আপোনাৰ ওপৰত এতিয়া কোনটো ভাল পালে মোক কমেন্টত জনাবচোন যে IBPS পিও নে RRB পিও কাৰ ভাল লাগিলে এটা কথা কৈ থওঁ একো জব নোহোৱাতকে IBPS পিও পাওক RRB পিও পাওক SBI ক্লাৰ্ক পাওক IBPS ক্লাৰ্ক পাওক কিবা এটা জব আগতে পাই লওক ঠিক আছে কোনটো জব কৰিম হেতু কোনে চয়েস কৰিব যেতিয়া আপুনি সেই জবটো পাইছে মই তিনটা জব পাইছিলো তাৰ পিছত মই চয়েস কৰিছো যে মই এটো জেগাত যাম IBPS IT অফিচাৰ এৰিছো PNB এৰিছো তাৰ পিছত মই আহিছো এটো জেগাত যাম তো কিয় কাৰণ মই তিনটা পাইছো এট দা সেম টাইম আপুনিও ভাবিব যে কোনটো জব এৰিম হেতু নহয় এতিয়া ফ্যাক্টৰ নহয় সব ভালকে পঢ়ি যাও কাৰণ সিলেবাস সবৰে একে লাষ্টত চাম যোনটো আমাৰ হাতত থাকে হেতু আমি লম